নমস্কাৰ, এডুকাল্টৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমি পঢ়িম ইলেক্ট্ৰিক ফিল্ড। ইলেক্ট্ৰিক ফিল্ড হয়নো কি? ধৰি লওক আমি এটা চাৰ্জ লৈছোঁ কিউ। এই চাৰ্জটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন ধৰি লওঁ আমি সেইটো, ঠিক আছে। এই ইলেক্ট্ৰিক ফিল্ড হয়নো কি? এই চাৰ্জটোৰ প্ৰপাৰ্টিবোৰ আমি যিটো এৰিয়াত ফিল কৰিব পাৰোঁ সেই এৰিয়াটোকে কি বুলি কয়? ইলেক্ট্ৰিক ফিল্ড। ধৰি লওক এই চাৰ্জটোৱে এই চাৰ্জ এই এৰিয়াটোৰ ভিতৰত থকা এটা চাৰ্জক আকৰ্ষণ বা বিকৰ্ষণ কৰিব পাৰে, অৰ্থাৎ এই চাৰ্জটোৰ ইলেক্ট্ৰিক ফিল্ডখনৰ ভিতৰত আছে। যদি এই ইলেক্ট্ৰিক ফিল্ডখনৰ বাহিৰত কিবা এটা চাৰ্জ থাকে, ধৰি লওক কিউটো, এই চাৰ্জটোৰ কাৰণে এই চাৰ্জটোৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰিব। চ' ইলেক্ট্ৰিক ফিল্ড ডিউ টু আ পইণ্ট চাৰ্জ ইজ ডিফাইন্ড এজ দ্য ৰিজন ইন হুইচ দ্য প্ৰেজেণ্ট অফ দ্য চাৰ্জ কেন বি ফেল, অৰ্থাৎ এই চাৰ্জটোৰ উপস্থিতি আমি এইটো এৰিয়াৰ ভিতৰত আমি অনুভৱ কৰিব পাৰোঁ, ঠিক আছে। ইয়াৰ পিছত যদি আমি ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি কি চাওঁ, ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি মানে হৈছে ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এটা পইণ্ট ইনচাইড এন ইলেক্ট্ৰিক ফিল্ড ইজ ডিফাইন এজ দ্য ফ'ৰ্চ এক্টিং অন ইউনিট পজিটিভ চাৰ্জ প্লেচ এট দেট পইণ্ট। ধৰি লওক এইখন ফিল্ডখনৰ ভিতৰত আমি এটা ইউনিট পজিটিভ চাৰ্জ থৈছোঁ আৰু এই চাৰ্জটোৰ ওপৰত এই চাৰ্জটোৱে কিমান ফ'ৰ্চ এপ্লাই কৰিব, সেই ফ'ৰ্চটোৱে হৈছে এই চাৰ্জটোৰ কাৰণে সৃষ্টি হোৱা ইলেক্ট্ৰিক ফিল্ডখনৰ ইণ্টেনচিটি, অৰ্থাৎ প্ৰাবল্য, ঠিক আছে। ইয়াৰ পিছত আমি এক্সপ্ৰেছন ফৰ ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি, অ'কে, ধৰি লওক আমি এটা এইখন এই প্লাছ কিউ চাৰ্জটোৰ কাৰণে সৃষ্টি হোৱা ইলেক্ট্ৰিক ফিল্ড, আমি এই প্লাছ কিউ চাৰ্জটোৰ পৰা আৰ দূৰত্ব আমি এটা টেষ্ট চাৰ্জ ৰাখিছোঁ, কিউ নট চাৰ্জ পি পইণ্ট, ঠিক আছে। এতিয়া এই কিউ নট চাৰ্জটোৰ ওপৰত কিউ চাৰ্জটোৱে দিয়া ফ'ৰ্চ কিমান দিব সেইটো আমি কিহৰ পৰা পাম? কুলম্বছ ল'ৰ পৰা। এফ ইকুৱেলছ টু কিউ ইনটু কিউ নট বাই ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ। এইটো হৈছে এই প্লাছ কিউ চাৰ্জটোৱে কিউ নট চাৰ্জৰ ওপৰত দিয়া ফ'ৰ্চ, ঠিক আছে। ইয়াৰ পিছত আমি ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটিৰ ডিফিনিশ্যনটো যদি চাওঁ, ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি মানে আছিল ফ'ৰ্চ এক্টিং অন এ ইউনিট পজিটিভ চাৰ্জ, অৰ্থাৎ এটা ইউনিট পজিটিভ চাৰ্জৰ ওপৰত এই প্লাছ কিউ চাৰ্জটোৱে দিয়া ফ'ৰ্চ, ঠিক আছে। আমি যদি এই কিউ আৰু কিউ নট চাৰ্জৰ মাজত ফ'ৰ্চ এইখিনি পাওঁ, কিউ ইনটু কিউ নট বাই ফ'ৰ পাই এপচাইলন নট, তেতিয়াহ'লে এই কিউ চাৰ্জটোৱে দিয়া ইউনিট পজিটিভ চাৰ্জৰ ওপৰত দিয়া ফ'ৰ্চটোক আমি কি বুলি লিখিব পাৰোঁ? ই ইকুৱেল টু এফ বাই কিউ নট ইজ ইকুৱেলছ টু প্লাছ কিউ বাই ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ। আৰু এইটোৱে হৈছে ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটিৰ ফৰ্মুলা। আৰু ইলেক্ট্ৰিক ফিল্ডৰ আমি এছআই ইউনিটটো কি বুলি লিখোঁ? ই ইকুৱেলছ টু নিউটন পাৰ কুলম্ব ইনভাৰ্চ, ঠিক আছে। ইয়াৰ পিছত আমি চাম ডাইমেনশ্যনেল ফৰ্মুলা। ইলেক্ট্ৰিক ফিল্ডৰ ডাইমেনশ্যনেল ফৰ্মুলা আমি চাম, আমি কি লিখিব পাৰোঁ? ই ইকুৱেলছ টু এফ বাই কিউ নট। আমি ফ'ৰ্চৰ ডাইমেনশ্যন জানো, এম এল টি টু দি পাৱাৰ মাইনাছ টু, আৰু চাৰ্জৰ ডাইমেনশ্যন আমি কি জানো, এ টি, ঠিক আছে। এতিয়া যদি আমি গোটেই ইলেক্ট্ৰিক ফিল্ডখনৰ ইণ্টেন আমি ডাইমেনশ্যন চাওঁ, তেতিয়াহ'লে কি হ'ব? ই ইকুৱেলছ টু এম এল টি টু দি পাৱাৰ মাইনাছ থ্ৰী এ। এইটোৱে হৈছে ইলেক্ট্ৰিক ফিল্ডৰ আমাৰ ডাইমেনশ্যনেল ফৰ্মুলা, ঠিক আছে। আজিলৈ আমি ইয়াতে সামৰিছোঁ। আমাৰ নোটটো এই সকলোবোৰ বস্তুৰ নোটছখিনি আমি আমাৰ ৱেবছাইটত উপলব্ধ কৰিছোঁ আৰু এই সকলোবোৰ বস্তুৰ ওপৰত তোমালোকৰ যদি কিবা সমস্যা আছে বা কিবা বুজি পোৱাত অসুবিধা হৈছে তেতিয়াহ'লে আমাক কমেণ্ট কৰি জনাব পাৰে বা আমাক মেইল কৰি জনাব পাৰে। আমাৰ মেইল এড্ৰেছটো ডেছক্ৰিপশ্যনত দিয়া আছে। ধন্যবাদ।